Hello বন্ধুসকল আজি মই আপোনালোকক দেখুৱাই দিম যে কেনেকৈ আপোনালোকে nijut moina asoniটো এপ্লাই কৰিব পাৰে তো মই আজি দেখুৱাই আছো হাই সেকেন্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ ষ্টুডেন্টৰ এপ্লিকেশনটো কেনেকৈ কৰিব লাগে তো ইয়াৰ কাৰণে আপোনালোকে দৰ্পণ পৰ্টেলটোত আহি যাব আৰু আপোনালোকে ইয়াতে এপ্লাই nijut moina এই অপচনটোত আপোনালোকে আহি যাব আৰু আপোনালোকে ইয়াতে HS ফাৰ্ষ্ট ইয়াৰ ষ্টুডেন্ট এই অপচনটো ক্লিক কৰি দিব ফাৰ্ষ্ট ইয়াৰ ষ্টুডেন্টৰ পেজখনত আহি যোৱাৰ পিছত ইয়াতে আপোনালোকে মোবাইল নম্বৰ ডেট অফ বাৰ্থ পিনটো দিব লাগিব আৰু লগইন কৰি দিব তো পিনটো আপোনালোকে কি দিব তো HS ৰ ফাৰ্ষ্ট ইয়াৰ দৰ্পণ পৰ্টেলত আপোনালোকে যেতিয়া এডমিশনৰ সময়ত এপ্লাই কৰিছিল তাত মানে 6টা পিন দিয়া হয় তো সেই 6টা পিনে আপোনালোকে ইয়াতে দি দিব লাগিব আৰু যদি আপোনালোকে এই 6টা পিন পাহৰি গৈছে তেতিয়াহলে আপোনালোকে মোবাইল নম্বৰ আৰু ডেট অফ বাৰ্থৰ সহায়ত ফৰগট পাছৱৰ্ড মাৰি পেলাই আপোনালোকে পিনটো উলাই ল'ব পাৰিব আপোনাৰ মোবাইলত মেছেজ আহি যাব ফৰগট পাছৱৰ্ড মাৰি দিলে তো আপোনালোকে লগইন কৰি লোৱাৰ পিছত আপোনাৰ তাত এনেকুৱা এখন পেজ আহিব তো এইখন আপোনাৰ দৰ্পণৰ পেজ তো ইয়াতে ওপৰত আপোনাৰ nijut moina এপ্লিকেশন পাৱাৰ এই অপচনটো দেখিবলৈ পাব তো ইয়াতে আপোনালোকে ক্লিক কৰি দিব nijut moina asoniৰ এই পেজখনত আপোনালোকে আহি যোৱাৰ পিছত ইয়াতে দেখিবলৈ পাইছে আপোনাৰ ডিটেইলছ বিলাক ইয়াতে অলৰেডি আহি গৈছে তো ইয়াতে আপোনালোকে নাম ফাদাৰছ নেম ডেট অফ বাৰ্থ মাদাৰছ নেম এই সকলোবিলাক দেখিবলৈ পাব তলৰ পিনে স্ক্ৰল কৰি আনিলে ইয়াতে দেখিবলৈ পাইছে ৰিলিজন আৰু মেৰিটেল ষ্টেটাসটো দিব দিছে আৰু আপোনাৰ ইয়াতে আধাৰ কাৰ্ডৰ নম্বৰটো ইয়াতে দিয়াই আছে যদি ইয়াতে আধাৰ কাৰ্ডৰ নম্বৰটো দিয়া আছে অলৰেডি তথাপিও আপোনালোকে আধাৰ কাৰ্ডৰ নম্বৰটো একবাৰ ভালদৰে চাই ল'ব আপোনাৰ আধাৰ কাৰ্ডৰ লগত মিলাই পেলাই আধাৰ কাৰ্ডৰ নম্বৰটো চাই লোৱাৰ পিছত আপোনালোকে ইয়াতে ভেৰিফাই OTP-টোত ক্লিক কৰিলে এনেকুৱা ইৰৰ মেছেজ আহিব পাৰে আপোনালোকে বাৰে বাৰে ট্ৰাই কৰি থাকিব ইৰৰ মেছেজটো আহি থাকিলেও কোনো কথা নাই আপোনালোকে ভেৰিফাই OTP-টোত ট্ৰাই কৰি বাৰে বাৰে থাকিব যেতিয়ালৈকে আপোনাৰ আধাৰ OTP-টো আহি নাযায় কাৰণটো হ'ল এইটো সাৰ্ভাৰৰ কাৰণে এনেকুৱা ইৰৰ দেখাই থাকে আপোনালোকে ভয় খাব নালাগে আপোনালোকে আধাৰ কাৰ্ডৰ OTP-টো পঠাই থাকিব যেতিয়ালৈকে আহি নাযায় তো এতিয়া দেখিছে মোৰ আধাৰ কাৰ্ডৰ OTP-টো আহি গৈছে তো ইয়াতে আধাৰ কাৰ্ডৰ OTP-টো এতিয়া মই ফিল আপ কৰি দিম দি পেলাই আধাৰ কাৰ্ডৰ OTP-টো দিয়াৰ পিছত ভেৰিফাই OTP-ত ক্লিক কৰিব আৰু OTP-টো ভেৰিফাই কৰাৰ সময়ত আপোনাৰ এনেকুৱা ধৰণৰ ইৰৰ আহিব পাৰে আপোনালোকে টেনচন ল'ব নালাগে বাৰে বাৰে ট্ৰাই কৰি থাকিব আৰু আপোনাৰ OTP-টো ভেৰিফাই হৈ যাব OTP-টো ভেৰিফাই হৈ যোৱাৰ পিছত ইয়াতে আপোনাৰ কমিউনিকেশ্যন এড্ৰেছটো দিব দিছে তো কমিউনিকেশ্যন এড্ৰেছত আপোনালোকৰ ইয়াতে দেখিবলৈ পাইছে পাৰ্মানেন্ট ৰেসিডেন্ট এড্ৰেছ তো ইয়াতে আপোনালোকে এইটো অপচনত ইয়েস কৰি দিব ইয়াৰ পিছত আপোনালোকে ইয়াতে এৰিয়া অফ ৰেসিডেন্স এই অপচনটো আপোনালোকে সিলেক্ট কৰিব লাগিব ৰুৰেল নে আৰবান তো যদি আপোনালোকে গাঁৱত বাস কৰে তেতিয়াহলে ৰুৰেল সিলেক্ট কৰিব আৰু যদি আপোনালোকে চহৰ বা নগৰত বাস কৰে তেতিয়াহলে আপোনালোকে আৰবান সিলেক্ট কৰিব ইয়াৰ পিছত ইয়াতে আপোনাৰ ডিস্ট্ৰিক্টটো দিয়াই থাকিব ডিস্ট্ৰিক্টৰ পিছত আপোনালোকে ইয়াতে ব্লক সিলেক্ট কৰিব লাগিব তো আপোনালোকৰ ব্লকটো কি হয় সেইটো ইয়াতে দি দিব আপুনি যদি আপোনাৰ ব্লকৰ নামটো নাজানে তেতিয়াহলে আপুনি ঘৰৰ জ্যেষ্ঠ সকলক সুধি ল'ব তেওঁলোকে ব্লকৰ নামটো আপোনাক কৈ দিব আৰু এইটো ইয়াতে সিলেক্ট কৰি ল'ব আৰু যদি আপোনাৰ ব্লকৰ নামটো ইয়াতে দেখিবলৈ পোৱা নাই তেতিয়াহলে তলৰ পিনে স্ক্ৰল কৰিলে আপুনি ইয়াতে আধাৰ অপচনটো পাই যাব আৰু আপুনি নামটো তাতে টাইপ কৰি দি দিব পাৰিব ব্লকটো দিয়াৰ পিছত আপোনালোকে ইয়াতে গাঁও পঞ্চায়তৰ নামটো দিব লাগিব যেটো আমি শৰ্ট ফৰ্ম জিপি বুলি কওঁ তো ইয়াতে আপোনাৰ জিপিটো সিলেক্ট কৰিব লাগিব আৰু আপুনি যদি জিপিৰ নাম নাজানে তেতিয়াহলে আপোনালোকে ঘৰৰ কোনোবা খুলি পেলাই গাঁও পঞ্চায়তৰ নামটো তাত সিলেক্ট কৰিব আৰু ইয়াতে এটা মন কৰিবলগীয়া কথা যে আপোনালোকে ব্লক আৰু জিপি সিলেক্ট কৰোতে বৰ্তমান সময়ৰ ব্লক আৰু জিপি যেটো হয় এইটোহে দিব আপোনালোকে হয়তো বহুতে নাজানিব পাৰে যে 2 বছৰ মান আগত আমাৰ অসম চৰকাৰে বহুখিনি ঠাইত সমষ্টি সালসলনি কৰা হৈছে তো সেইভাবে আমাৰ ব্লক আৰু জিপি বিলাকক বহুতৰে চেঞ্জ হৈ গৈছে তো সেয়েহে আপোনালোকে প্ৰেজেন্ট জিপি আৰু ব্লকটো ভালদৰে জানি পেলাইহে দিব আৰু যদি আপোনালোকে জিপিটো সিলেক্ট কৰোতে আপোনাৰ জিপি খন বিচাৰি নাপায় তাত তেতিয়াহলে তলত আপোনালোকে ইয়াতে আদাৰ্ছৰ অপচন পাব আৰু আপুনি আদাৰ্ছত আপোনাৰ জিপিৰ নামটো টাইপ কৰি দি দিব ব্লক আৰু গাঁও পঞ্চায়ত দিয়াৰ পিছত আপোনালোকে ইয়াতে আপোনাৰ ভিলেজ বা টাউনখনৰ নামটো দিব দিছে তো ইয়াতেও আপোনালোকে যদি আপোনাৰ ভিলেজ বা টাউনৰ নামটো বিচাৰি নাপায় তেতিয়াহলে আপোনালোকে ইয়াতে আদাৰ্ছত ক্লিক কৰি দিব আদাৰ্ছত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনালোকে আপোনাৰ গাঁওখনৰ নামটো টাইপ কৰি ইয়াতে বহাই দিব গাঁওখনৰ নাম দিয়াৰ পিছত ইয়াতে আপোনাৰ পিন কোডটো দিব দিছে পিন কোডটো আপোনালোকে ইয়াতে দিয়াৰ পিছত পুলিচ ষ্টেচনটো সিলেক্ট কৰিব দিছে তো আপোনালোকে যদি পুলিচ ষ্টেচনৰ নামটো ইয়াতে বিচাৰি নাপায় তেতিয়াহলে আদাৰ্ছত ক্লিক কৰি দিব আৰু আপোনাৰ পুলিচ ষ্টেচনৰ নামটো ইয়াতে টাইপ কৰি দি দিব পুলিচ ষ্টেচন দিয়াৰ পিছত আপোনালোকে ইয়াতে নেম অফ LSC মানে হৈছে সমষ্টি আপোনাৰ সমষ্টিটোৰ নাম কি সেইটো ইয়াতে আপোনালোকে সিলেক্ট কৰি দি দিব সমষ্টিটো দিয়াৰ পিছত আপোনাৰ এড্ৰেছখিনি ফিল আপ কৰা হৈ গ'ল ইয়াৰ পিছত ইয়াতে আপোনাক সুধিছে যে আপুনি মেট্ৰিক কৰ পৰা পাছ কৰিছে মানে মেট্ৰিক পাছ কৰা আপোনাৰ স্কুলখনৰ নামটো কি তো আপোনালোকে সেই নামটো ইয়াতে টাইপ কৰি দি দিব স্কুলৰ নামটো ইয়াতে দিয়াৰ পিছত আপোনালোকে দেখিবলৈ পাইছে ইয়াতে আপোনাৰ মেট্ৰিকৰ গোটেইখিনি ডিটেইলছ ইয়াতে দিয়াই আছে আপোনালোকে বাকি একো কৰিব নালাগে মাত্ৰ আপোনাৰ মেট্ৰিক পাছৰ স্কুলখনৰ নামটো ইয়াতে দিব দিছে তো সেইটো দিয়াৰ পিছত আপোনালোকে তলৰ পিনে স্ক্ৰল কৰিব এতিয়া তলৰ পিনে আহাৰ পিছত ইয়াতে আপোনালোকে আদাৰ সিলিং ডিটেইলছ বিলাক দিব দিছে তো ইয়াতে
আপোনালোকক প্ৰথমতে বেংক নেমটো সিলেক্ট কৰিব দিছে বেংকৰ নামটো দিয়াৰ পিছত ইয়াতে আপুনি ব্ৰাঞ্চটো সিলেক্ট কৰিব ব্ৰাঞ্চ সিলেক্ট কৰাৰ পিছত আইএফএসচি কোডটো ইয়াতে অটোমেটিকলি আহি যাব আইএফএসচি কোডটো আপোনালোকে সিলেক্ট কৰি নিব আৰু ইয়াৰ পিছত আপোনালোকে ইয়াতে বেংকৰ একাউণ্ট নম্বৰটো ইয়াতে দি দিব তো বেংকৰ একাউণ্ট নম্বৰটো ইয়াতে দিয়াৰ পিছত ইয়াতে আপোনালোকে আপোনাৰ বেংকত থকা নামটো দিব লাগিব তো এইখিনি ডিটেইলছ আপোনালোকে ফিল আপ কৰি লোৱাৰ পিছত আপোনালোকে ইয়াতে এটা মন কৰিবলগীয়া কথা যে ইয়াতে লিখি দিছে যে আধাৰ সিডেড বেংক ডিটেইলছ অফ ষ্টুডেণ্ট মানে কি আপোনাৰ যিটো একাউণ্ট আধাৰ কাৰ্ডৰ লগত লিংক আছে সেইটো একাউণ্টে দিব লাগিব মানে ডিবিটি লিংক আধাৰ লিংক নহয় একচুয়ালি তো আপোনালোকে ডিবিটি লিংকটো কেনেকৈ কৰিব পাৰে আপোনাৰ একাউণ্টটো ডিবিটি লিংক আছে নে নাই সেইটো কেনেকৈ চেক কৰিব লাগে মই আপোনালোকক দেখাই দিছো আৰু যদি ডিবিটি লিংক নাই কেনেকৈ কৰিব লাগে ডেসক্ৰিপচনত ভিডিও এটা দিয়া আছে সেইটো আপোনালোকে চালে বুজি পাব আৰু যদি আপোনাৰ ডিবিটি লিংক নাই আপুনি নিজত মিনাৰ এপ্লিকেশন পঢ়িলেও আপোনাৰ টকাটো একাউণ্টত নোহোমাব সেইকাৰণে আপোনালোকে ডিবিটি লিংকটো চেক কৰি ল'ব আৰু যদি আপোনাৰ ডিবিটি লিংকটো নাই তেতিয়াহলে আপুনি ডিবিটি লিংকটো কৰি ল'ব আৰু কেনেকৈ কৰিব লাগে সেইটো ভিডিও মই আপোনালোকক ডেসক্ৰিপচনৰ লিংকত দি দিছো আপোনালোকে চাই পেলাই ডিবিটি লিংকটো পঢ়ি ল'ব আপোনাৰ বেংকৰ একাউণ্টটো ডিবিটি লিংক হৈ আছে নে নাই সেইটো আপোনালোকে কেনেকৈ চেক কৰিব মই দেখাই আছো আপোনালোকে আধাৰ কাৰ্ডৰ ৱেবছাইটত আহি যাব গুগলত আপোনালোকে আধাৰ বুলি সাৰ্চ কৰি দিব দিয়াৰ পিছত ইয়াতে আপোনালোকে আধাৰ কাৰ্ডৰ এইটো ৱেবছাইটত আহি যাব ইয়াতে আপোনালোকে ল্যাঙ্গুৱেজটো সিলেক্ট কৰিব ল্যাঙ্গুৱেজ সিলেক্ট কৰাৰ পিছত ইয়াতে মাই আধাৰৰ ওপৰত মাউসটো আনি ডাউনলোড আধাৰত আহি যাব ডাউনলোড আধাৰত আহি যোৱাৰ পিছত আপোনালোকৰ তাত এনেকৈ পেজখন আহিব আপোনালোকে ইয়াতে ড্যাশবৰ্ডত ক্লিক কৰি দিব ড্যাশবৰ্ডত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে আপোনালোকে লগইন বুলি দেখিবলৈ পাইছে তো আপোনালোকে লগইন কৰিব লাগিব লগইন আহি যোৱাৰ পিছত ইয়াতে আপোনাক আধাৰ কাৰ্ডৰ নাম্বাৰটো দিব দিছে আপোনালোকে আধাৰ কাৰ্ডৰ নাম্বাৰটো ইয়াতে দি দিব আধাৰ কাৰ্ডৰ নাম্বাৰ আৰু ইয়াতে আপোনালোকে ক্যাপচাটো দি পেলাই লগইন উইথ ওটিপি এই অপচনটোত ক্লিক কৰি দিব ওটিপিটো দিয়াৰ পিছত আপোনালোকে ইয়াতে লগইনত ক্লিক কৰি দিব লগইন হৈ যোৱাৰ পিছত আপোনাৰ তাত এনেকুৱা এখন পেজ আহিব আপোনালোকে যদি আধাৰ কাৰ্ডৰ ৱেবছাইটত আহি যায় তেতিয়াহলে আপোনাৰ তাত কেতিয়াবা এই পেজখন নাহিবও পাৰে মানে এনেকুৱা ধৰণৰ এখন আৰু পেজ আছে আপডেটেড পেজ যিখন মানে আপোনাৰ অলপ দেখাত বেলেগ দেখা যায় কিন্তু একচুয়ালি কামবিলাক সেমে কৰে আপোনালোকে তাত বিচাৰি ল'ব যে বেংক সিডেড স্ট্যাটাস আপোনালোকে এই অপচনটো বিচাৰি ল'ব আৰু যদি আপোনাৰ তাত এইখন পেজে খোল খাই যায় তেতিয়াহলে তো আপোনালোকে এনেকৈ দেখিবলৈ পাব আপোনালোকে জাস্ট স্টেপ বিলাক ফলো কৰিলে হল বাকি আপোনালোকৰ ৰিজাল্টটো সেমে পাব তো ইয়াতে আপোনালোকে বেংক সিডিং স্ট্যাটাসতে ইয়াতে আহি যাব যাৰ পিছত ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এটা আপোনাৰ বেংক নেমটো আহি গৈছে আৰু ইয়াতে আপোনাৰ বেংক সিডিং স্ট্যাটাসটো এক্টিভ দেখাইছে আৰু এইটো কেতিয়া কৰিছিল হেতু ইয়াতে আহি গৈছে তো আপোনালোকে হয়তো নাজানিব পাৰে যে আপোনাৰ ডিবিটি লিংকটো কেনেকৈ হৈ আছে তো একচুয়ালি এইটো বেংকে কৰি দিয়ে তো কিছুমানৰ হয়তো এই ডিবিটি লিংকটো কৰা নাথাকিব পাৰে তো তেওঁলোকে কেনেকৈ কৰিব লাগিব এইটো মই আপোনালোকক ডেসক্ৰিপচনৰ ভিডিও এটা বনাই পেলাই দি দিছো তাত মানে চাব আৰু তাত আপোনালোকে নিজে কৰিব পাৰিব ডিবিটি লিংকটো আপোনালোকে বেংকত যাবই নালাগে আৰু যদি আপোনালোকৰ ডিবিটি লিংকটো কৰা নাথাকে তেতিয়াহলে আপোনালোকৰ নিজে মানে স্কিমটো নোমাব পাৰে আৰু যদি কৰা থাকে তেতিয়াহে আপোনাৰ নিজত মিনাৰ টকাটো সোমাব সেই কাৰণে আপোনালোকে এবাৰ চাই ল'ব যে আপোনাৰ ডিবিটি লিংকটো কোনটো বেংকত কৰা আছে যদি ধৰি লোৱা আপোনাৰ যদি এই বেংকটো ইউনিয়ন বেংক ধৰি লোৱা এই বেংকটো যদি আপুনি ইউজ কৰি থকা নাই আপুনি যদি ষ্টেট বেংকৰ একাউণ্টটো ইউজ কৰি আছে আৰু তাত মানে টকাটো সোমাব বিচাৰিছে তেতিয়াহলে আপোনালোকে ডিবিটি লিংকটো চেঞ্জ কৰি ল'ব পাৰিব তো হেতু কেনেকৈ কৰিব লাগে ভিডিওটো আপোনালোকে চাই গম পাই যাব আৰু আপোনালোকে সেইমতে যেটো বেংক আপোনাৰ ডিবিটি লিংক কৰা থাকিব বা কৰা হৈছে হেতু বেংকে আপোনালোকে নিজত মিনাৰ একাউণ্ট ডিটেইলছত সেই পাসবুকটোৰ ডাটা আৰু পাসবুকটো আপলোড কৰিব তেতিয়া মানে আপোনাৰ টকাটো পোৱাত চান্সটো বহুতে বাঢ়ি যাব আৰু সাকসেসফুল হ'ব তো এতিয়া আপোনালোকে বেংকৰ একাউণ্টটো এনেকৈ চাই লোৱাৰ পিছত আপোনালোকে হেতু বেংকে তাত দিব যদি বেলেগ বেংক দিয়ে হয়তো আপোনাৰ প্ৰবলেম হ'ব পাৰে তো এতিয়া মই মেইন টপিকটোৰ ওপৰত আহিছো বেংকৰ ডিটেইলছ খিনি দিয়াৰ পিছত ইয়াতে আপোনালোকক বেংকৰ বহিটো মানে পাসবুকটো আপোনাৰ আপলোড কৰিবলৈ দিছে তো ইয়াতে দেখিবলৈ পাইছে জেপিজি বা PNG আপলোড কৰিব পাৰিব 1 MB ভিতৰত আপোনালোকে এতিয়া ইয়াতে ফাইলটো আপলোড কৰি দিব আপোনাৰ বেংকৰ পাসবুকটো বেংকৰ বহিটো আপলোড কৰি দিয়াৰ পিছত আপোনাৰ প্ৰতিদিনে কাম শেষ হ'ল এতিয়া আপোনালোকে জাস্ট ৰিভিউ এণ্ড প্ৰচিডত ক্লিক কৰি দিলে হ'ল আপোনালোকে গোটেইখিনি ডাটা দেখিবলৈ পাব যিমানখিনি ডাটা আপোনালোকে ফিল আপ কৰিলে তো সেইখিনি ডাটা আপোনালোকে ইয়াতে ভালদৰে চাই ল'ব আৰু যদি সকলোবিলাক ঠিকে আছে তেতিয়াহলে আপোনালোকে ইয়াতে এই টিকটো দি পেলাই সাবমিটত ক্লিক কৰি দিব আৰু অপে কৰি দিব আৰু যদি আপোনাৰ কিবা প্ৰবলেম আছে আপোনাৰ যদি কিবা ফল হৈ আছে আপুনি ইয়াতে চাই লোৱাৰ পিছত তেতিয়াহলে আপোনালোকে এখন ক্লোজ কৰি দিব ক্লোজ কৰি দিয়াৰ পিছত আপুনি শুদ্ধ কৰি ল'ব শুদ্ধ কৰিলে আকৌ আপোনালোকে সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ তাত এনেকুৱা এখন পেজ আহিব পেজখনৰ ওপৰত আপোনালোকে ইয়াতে দৰ্পণত ক্লিক কৰি দিব দৰ্পণত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে এখন বেলেগ পেজত আহি যাব আৰু ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ডাউনলোড একনলেজমেন্ট ৰিচিপ্ট ইয়াতে ক্লিক কৰি দিব দিয়াৰ লগে লগে আপোনালোকে এই পেজখন দেখিবলৈ পাব আৰু এইখন পেজে আপোনালোকে প্ৰিন্ট আউট উলিয়াই ল'ব তো আপোনালোকৰ এই পেজখন
এখন আপোনাৰ কলেজত বা হাই সেকেন্ডাৰীত জমা দিব লাগিব তো এইখিনি আছিল দৰ্পণ পৰ্টেলৰ অনলাইন এপ্লিকেশনৰ প্ৰসেস আপোনালোকে অতি সহজতে এনেকৈ ঘৰতে আপুনি এপ্লিকেশনটো কৰিব পাৰিব তো আজিৰ বাবে এইখিনি ধন্যবাদ থ্যাংক ইউ